নমস্কাৰ বন্ধুসকল আপোনালোকক মোৰ ইউটিউব চেনেল ভৰালিচ ইনফো আৰু আমাৰ ফেচবুক পেজ টেক মিথুলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজিৰ এই ভিডিঅ'টোত আমি কি আলোচনা কৰিম আপোনালোকে নিশ্চয় গম পাইছে থামনিল চাই বা আপোনালোকে টাইটেল চাই আজি আমি আপোনালোকক ক'বলৈ যাম অহাকালি যিহেতু পঞ্চায়ত নিৰ্বাচন বা আপোনালোকৰ নিৰ্বাচন অহাকালি আমাৰ যিখিনি ফেমিলিৰ বা আমাৰ ইউটিউব চেনেল বা ফেচবুক পেজৰ যিখিনি আমাৰ মানে মানুহ আছে আপাৰ আছামৰ আপাৰত যিহেতু অহাকালি ভোট সেই নিৰ্বাচনত ভোট দিবলৈ যোৱাৰ আগত আপোনালোকে কিমানটা ভোট দিব লাগিব আৰু কিহৰ বাবে আপোনালোকে দিব লাগিব সম্পূৰ্ণকৈ আজিৰ এই ভিডিঅ'টোত জানিব পাৰিব যিহেতু অহাকালি ভোট সেইবাবে এই ভিডিঅ'টো মই আপোনালোকৰ সহায়ৰ বাবে বনাই আছোঁ এই তথ্যবোৰ আপোনালোকে আজি যদি নাজানে তেন্তে আপোনালোকে ভোটকেন্দ্ৰত অহাকালি মানে বিমূৰত পৰিব পাৰে যিখিনিয়ে নেজানে গণ্ডগোল লাগিব পাৰে আপোনাৰ গতিকে খুবেই গুৰুত্বপূৰ্ণ এটা ভিডিঅ' এই ভিডিঅ'টো শেষলৈকে চাব সেয়ে আপুনি মন দি চাব কিন্তু এনেই ভিডিঅ'টো চাই লাভ নাই মন দি গুৰুত্ব সহকাৰে চাব সাধাৰণতে আমাৰ অসমত পঞ্চায়ত নিৰ্বাচনত তিনিটা বা চাৰিটা ভোট দিব লাগিব এই কথাটো আপুনি মনত ৰাখিব আৰু এই তিনিটা বা চাৰিটা কি ভোট আচলতে প্ৰথমটো আপোনালোকৰ হ'ব গাঁও পঞ্চায়তৰ সদস্য এইজন আপোনাৰ ৱাৰ্ড বা গাঁৱৰ প্ৰতিনিধি হ'ব যিজনক আপুনি বাছনি কৰিব প্ৰথমতে তাৰপিছত দ্বিতীয়তে আপোনালোকৰ গাঁও পঞ্চায়তৰ সভাপতি আপোনালোকে গাঁও পঞ্চায়তৰ সভাপতি নিৰ্বাচন কৰিব লাগিব বা সভাপতি পদৰ বাবে এটা ভোট দিব লাগিব গাঁৱৰ মুঠ গাঁও পঞ্চায়তৰ মুৰব্বী বুলি কোৱা হয় গাঁও পঞ্চায়তৰ সভাপতিগৰাকীক এই কথাটো মনত ৰাখিব তাৰপিছত তৃতীয়তে আপোনালোকৰ আঞ্চলিক পঞ্চায়ত সদস্য এইজন আপোনাৰ অঞ্চলৰ প্ৰতিনিধি হ'ব যিটো আপোনালোকৰ আঞ্চলিক পঞ্চায়তৰ সদস্য হ'ব তেখেত হ'ব আপোনালোকৰ অঞ্চলটোৰ এজন প্ৰতিনিধি সেইজনক আপুনি বাছনি কৰিব লাগিব সেইজনক আপুনি ভোট দিব লাগিব আৰু কিছুমান ক্ষেত্ৰত দেই চতুৰ্থটো অৰ্থাৎ চাৰি নম্বৰটো হৈছে জিলা পৰিষদৰ সদস্য এইজন সদস্যই জিলা পৰিষদত আপোনাৰ এলেকাৰ পক্ষত কাম কৰিব আপুনি ক'ৰ পৰা চাই আছে ভিডিঅ'টো প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব আপোনাৰ ঠাইত অহাকালি নিৰ্বাচন হয় নে নহয় আপুনি আপাৰ আছামৰ নে লয়াৰ আছামৰ মই কিন্তু লয়াৰ আছামৰ ল'ৰা অহাকালি আমাৰ নহয় অহা সাত তাৰিখে আমাৰ ইলেকশ্যন অনুষ্ঠিত হ'ব আৰু অহাকালি আপাৰৰখিনিৰ হ'ব আমাৰ পৰিয়ালৰ গতিকে আপাৰৰখিনিক মই কৈ আছোঁ আৰু লয়াৰৰখিনিয়ে যদি ভিডিঅ'টো চাই মানে সাত তাৰিখলৈকে মই কোৱা কথাখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব গতিকে সেই মুঠতে এতিয়া আপুনি তিনিটা বা চাৰিটা বেলেগ বেলেগ পদৰ বাবে ভোট দিব লাগিব এই কথাটো মনত ৰাখিব বহুতে সুধি আছিল সেইবাবে ভিডিঅ'টো বনালোঁ আৰু এতিয়া ভোটকেন্দ্ৰলৈ আপুনি যাবলৈ কিবা কিবি লৈ যাব লাগিব নেকি এয়াও কুৱেশ্যন আছে বহুতৰে এতিয়া চাব আপোনাৰ ভোটাৰ আইডি প্ৰথমতে যেনে আপোনাৰ ভোটাৰ কাৰ্ডটো লাগিব এই লৈ যাব তাৰপিছত আধাৰ কাৰ্ডখন লৈ যাব যদি আধাৰ কাৰ্ড আছে যদি নাই ড্ৰাইভিং লাইচেঞ্চ লৈ যাব বা আপোনাৰ অন্য স্বীকৃতিপ্ৰাপ্ত বা চিনাক্ত পত্ৰ এখন লৈ যাব আপুনি হয়নে নহয় ভোট দিয়া মানুহটো সেইটো জাষ্ট চাব তাৰপিছত আপোনালোকৰ ভোটৰ তাৰিখ সময় আৰু ভোটকেন্দ্ৰটোত আগতে মানে আপুনি জানি ল'ব পাৰিব এই কথা আৰু ই ভি এমত কেনেকৈ কাম কৰে আৰু ই ভি এম মেচিন এইবাৰ নাথাকিব আপুনি কাগজতে মানে প্ৰতিনিধিসকলৰ চিহ্নসহ মানে কাগজ থাকিব ফটোসহ তাৰে আপুনি কাগজবিলাক জাপি মেলি ভৰাই দিব লাগিব বাকচত এই কথাখিনিও মনত ৰাখিব এইবাৰ ই ভি এম মেচিন নাথাকিব মানে আপোনালোকে কাগজবিলাক জাপি ভৰাই দিব লাগিব যিবিলাক বাকচ থাকিব এইটো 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 বিজেপি এইটো কংগ্ৰেছ এইটো কিবা কিবি এনেকুৱা ধৰণৰ থাকিব আৰু সেয়া নহ'লে কেন্দ্ৰত মানে অলপ মানে কি হয় খেলি মেলি হ'ব পাৰে এই কথাখিনি নাজানিলে গতিকে সকলোৱে যাতে এই কথাখিনি মই কোৱা ধৰণে বা মই যিখিনি আপোনালোকক কথা ক'লোঁ নিশ্চয় বুজি পাইছে বন্ধুসকল এটা কথা মনত ৰাখিব এতিয়া ভোট দিয়া কেৱল আপোনাৰ অধিকাৰ নহয় ই এটা আপোনাৰ দায়িত্ব সেয়ে সঠিকভাৱে আৰু জানি বুজি আপুনি ভোট দিয়ক মই কোৱা নাই আপোনাক যে অমুকত ভোট দিয়ক তমুকত ভোট দিয়ক এই এইবিলাক এইবিলাক মোৰ দ্বাৰা নহয় মানে আপোনালোকক জাষ্ট এটা কথাই ক'ম আজি সঠিকভাৱে আৰু জানি বুজি আপুনি ভোট দিয়ক আপোনাৰ মগজুৰে গতিকে এই ভিডিঅ'টোত উপকাৰী যেন লাগিলে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব নেপাহৰিব ফেচবুকত চাই থকাখিনিয়েও শ্বেয়াৰ কৰিব লগতে ফ'ল' কৰিব গতিকে পুনৰ দেখা পাম অন্য এটা নতুন ভিডিঅ'ত আজিলৈকে ইমানেই এটা সৰু ভিডিঅ' আছিল আপোনালোকৰ বাবে ধন্যবাদ জয় অসম